Hello everyone, good morning and welcome back to my YouTube channel. Hokoloke hardio Durga Pujar hiapra ulog janalu aru hokoloke aji happy Saptami. To ki kom aji Saptami puja hokolure bondho office kasari hokolure off pai aru amar etia duta bajile ehi din tu boring ekutu kam nai ene bohisu uthisu phale aisu phale aisu birat boring hoise আমার ইয়াতে থানাৰ ওচৰতে এখন পূজা হয় মই নবমী দিনাখন আহিম দেখাম আৰু আমাৰ এটা বস্তু চাওকচোন আমাৰ ঘৰৰ যে আমাৰ চিনু সি কেনেকৈ বা আমাৰ এইটো ৰাস্তাটো চিনি পাইছে ক'ব নোৱাৰোঁ সি এটা থানাত আহি ডেইলি আহে সি মই অহাৰ আগতে সি থানাত আহি এনেকৈ হাজিৰ থাকে আৰু একদম সন্ধিয়াকৈ যায় তাৰমানে পূৰা অফিচ ডিউটি সি পালন কৰি আছে এতিয়া হৈছে লাঞ্চ টাইমটো মই টিফিনে লৈ আহিছিলোঁ মানে ভাবিছোঁ যে মই আৰু ঘৰৰ খাদ্যই খোৱা কৰিম মানে দুপৰীয়াৰ ভাগত তারপর অফিসের পর আহিয়ে মর পটককে ড্রেসজোর পিঁধিয়ে মানে লগেলগে আহি গেছো রিজুহতর তাত মানে আজি আমার আইটুর ডান্স আছে মই এনে অকমান থুলমুলকে রেডি হয়ে পিনে ওলাই আহিছো রিজুহতর তালেকে আর আজি আমার কৃষিকার ডান্স আছে সেইটো কারণে এইটো পিঁধিছো মানে সিম্পলকে আর এই কাপড় কেজোরার মানে ভিডিওটো বনাইছিল মই ফুল ভিডিও চাব ডেসক্রিপশনের লিঙ্কটো দি দিম আৰু এইফালে আমাৰ বহি আছে এইফালে কাম কৰি আছে কৰোঁতে আৰু ৰিজু আৰু এইফালে আমাৰ বহি আছে গাহৰি এতিয়া আমাৰ আইটোৰ কি আছে ডান্স আছে ডান্স কোনে মেকআপ কৰি দিছে আমি নাসিম নাসিম এইখন হৈছে আমাৰ পুৰণি ঘৰৈবাৰীৰ পূজা মণ্ডপ আৰু মানে আমাৰ আইটোৱে প্ৰথমতে নানাচু নানাচু কৈ আছিলে হঠাৎ তাইৰ জোচটো আহিল ক'ব নোৱাৰো নাচে নে নানাচে সেইটো কাৰণে লৈ আহিছোঁ আৰু কিবাকে ক'লে যে অঁ মই নাচিম বুলি মানে তাইৰ জোচটো আহি গ'ল তাই প্ৰথম নাচিব এইবাৰ এনেই ৰিলছৰ এক্সপাৰ্ট কিন্তু এইবাৰ প্ৰথম ষ্টেজ প্ৰগ্ৰাম কৰিব তাই সঁচাকৈ তাৰমানে প্ৰেক্টিচতকৈতো বহুত ভাল নাছিলে আপোনালোকে যদি তাইৰ ফুল ভিডিঅ'টো চাব বিচাৰে তেনেহ'লে মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম চাব তাইৰ ফুল ডান্সৰ ভিডিঅ'টো দেই এতিয়া ডান্সৰ পৰ্ব শেষ এতিয়া জিলাপি পৰ্ব তাৰপাছত ঘৰত যাম আৰু Anna koko manmano